হে ফ্ৰেন্ডছ কি খবৰ আপোনালোক সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে পুনৰ এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ ভেকেন্সি লৈ আহিছো আজি এই ভিডিঅটোত গতিকে ভিডিঅটো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব কেনেকুৱা ধৰণৰ কি প্ৰাইভেট জব লৈ আহিছো আপোনালোকৰ লগত মই আলোচনা কৰিম তাত আপোনালোকে দেখিব পাৰিছে Airtel job recruitment 2020 তো Airtel company ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে Assam private job private company Domino pizza recruitment 2023 free apply job to ইয়াতে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিয়াৰ প্ৰয়োজন নাই ফ্ৰী কে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকে দেখিব পাৰিছে থাম্বনেলখন Airtel companyৰ চাকৰি all district of Assam private jobs 200 plus post মুকলি কৰা হৈছে no application fees ইয়াৰ কাৰণে কোনো ধৰণৰ application fees মানে আপোনালোকে মাসুল দিব নালাগে ফ্ৰী কে এপ্লাই কৰিব পাৰিব লৰা ছোৱালী সকলোৰে বাবে চাকৰি মুকলি কৰা হৈছে তো আজিৰ প্ৰাইভেট জব সমূহৰ ভিতৰত প্ৰথমৰ প্ৰাইভেট জবটো হৈছে RBI and Punjab National Bank project under CRISIL Foundation Lokhimpur তাতে ফিল্ড কোঅৰ্ডিনেটৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আপোনাকৰ মানি ওয়েষ্ট সেন্টাৰ ফাইনান্সিয়েল লেকচাৰৰ ওপৰত আপোনাকৰ পোষ্ট মুকলি কৰা হৈছে নেম অফ পোষ্টটো হৈছে ফিল্ড কোঅৰ্ডিনেটৰ ফৰ বডলৈনি এণ্ড গুহিলামৰা ব্লক লখিমপুৰ তাতে আপোনাকৰ জবৰ যোনখিনি ডেসক্ৰিপচন এলিজিবিলিটি ক্ৰাইটেৰিয়া গোটেইখিনি ৰোল ৰেসপন্সিবিলিটি ইয়াতে দিয়া আছে আপোনালোকে চাই ল'ব ধুনিয়াকে স্যালাৰি আপোনালোকে পাব 12000 টকা দৰমহা কোৱালিফিকেশন বিচৰা হৈছে হায়াৰ সেকেন্ডাৰী পাস বিচৰা হৈছে 1 বছৰৰ পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে সোশ্যাল সেক্টৰ প্ৰজেক্ট ফিল্ড ওয়াৰ্কিং কমিউনিটি মোবিলাইজেশন ফিল্ড লেভেল ট্ৰেইনিং এণ্ড capacity building will be prepared তো এই সকলৰ পৰা আপোনাকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু যি সকলৰ এইখিনি আছে তেওঁলোকে প্ৰিপেয়াৰ্ড পাই যাব good written and oral communication skill language and dialer state তো এইখিনি বিচৰা হৈছে basic computer email online meeting platform and online day entry platform এইখিনি বিচৰা হৈছে আৰু এপ্লিকেশন প্ৰসেসটো ইয়াতে আপোনালোকক এটা ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকে CV সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকে এপ্লিকেশনখনত এটা আপোনালোকে মেনশন কৰি দিব লাগিব যে সাবজেক্ট লাইনটো আপোনালোকৰ যোনটো সাবজেক্ট লাইন হৈছে ইয়াতে যোনটো এপ্লিকেশন ফৰ্ম ফিল কোঅৰ্ডিনেটৰ কাৰণে যোনখন এপ্লিকেশন আপোনালোকে ফিল কৰিব লাগিব তো সেইখনত ব্লক লেটাৰ মানে ক্যাপিটেল লেটাৰ ডাঙৰ হাতত আপোনালোকে ফিল কৰিব লাগিব WhatsApp নম্বৰ দিয়া হৈছে যোগাযোগ কৰি লব আৰু ইয়াতে এপ্লিকেশন পোষ্ট কোঅৰ্ডিনেটৰ ব্লকৰ ওপৰত যথেষ্টখিনি কথা দিয়া হৈছে ইয়াতে আপোনালোকে ধুনিয়াকে চাই লব সেকেন্ড পোষ্টটো হৈছে সান ভেলি হস্পিটেল গুৱাহাটী ফালৰ পৰা মুকলি কৰিছে সিকিউৰিটি গাৰ্ড মেল ফিমেল দুই সকলে এপ্লাই কৰিব পাৰিব কোৱালিফিকেশন বিচৰা হৈছে মেট্ৰিক পাস কৰিলে আপোনালোকে পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু এটা যোন সকল ফ্ৰেছাৰ ক্যান্ডিডেট আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব ডেটটো দিছে 11/5/2023 টাইম দিছে 11 বজাৰ পৰা দিনৰ 11 বজাৰ এড্ৰেছ হৈছে সান ভেলি হস্পিটেল পূৰ্বাঞ্চল পথ মথুৰা নগৰ GS ৰোড গুৱাহাটী 781022 তো ইন্টাৰেষ্টেড কেনেসকলে ইয়াতে ফোন নম্বৰ দিয়া হৈছে তাতে যোগাযোগ কৰি লব পোষ্টৰ কাৰণে এপ্লাই কৰি লব 3 নম্বৰ পোষ্টটো হৈছে পিৰামল 66104 ডিজাইনেশন ফ্ৰন্ট ডেস্ক এক্সিকিউটিভ জেন্ডাৰ ফিমেল মহিলা সকলে এপ্লাই কৰিব পাৰিব এক্সপেৰিয়েন্স মিনিমাম 1 ইয়াৰ বিচৰা হৈছে কোৱালিফিকেশন এনি গ্ৰেজুৱেট ক্যান্ডিডেট সকলে এপ্লাই কৰিব পাৰিব CTC এজ পাৰ কোম্পানী ষ্টেণ্ডাৰ্ড লোকেশন দিছে গুৱাহাটী আৰু ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে ইয়াতে যোনটো ইমেইল আইডি দেখিছে ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি লব লাষ্ট ডেটটো 10 মেলৈকে দিয়া হৈছে 4 নম্বৰ পোষ্টটো হৈছে ST জোনছ হায়াৰ সেকেন্ডাৰী স্কুল বাৰামা তো এখন ST জোনছ হায়াৰ সেকেন্ডাৰী স্কুলৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ক্যান্ডিডেট হেভিং কম্পিউটাৰৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু ফ্লুয়েন্ট ল্যাঙ্গুৱেজ ইংলিশ পোষ্টসমূহ হৈছে PGT কেমিষ্ট্ৰি যাৰ কাৰণে শিক্ষাগত অৰ্হতা হ'ব লাগিব MSc ইন কেমিষ্ট্ৰিত MSc কৰা হ'ব লাগিব উইথ BEd সেকেন্ড পোষ্টটো হৈছে PGT ফিজিক্স MSc কৰা হ'ব লাগিব ফিজিক্সত উইথ BEd 3 নম্বৰ পোষ্টটো হৈছে PGT জুলজি MSc
জুলজি কৰা হ'ব লাগিব আৰু বিএড থাকিব লাগিব 4 নম্বৰ পোষ্টটো হৈছে পিজিটি হিষ্টৰী এমএ হিষ্টৰী উইথ বিএড 5 নম্বৰ পোষ্টটো হৈছে ল্যাব এসিস্ট্যান্ট গ্ৰেজুৱেট ইন সায়েন্স উইথ এক্সপেৰিয়েন্স ৰিকুৱেট ফিল্ড তো ইয়াৰ লগতে আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচৰা হৈছে যোনটো 5 নম্বৰ পোষ্ট গ্ৰেজুৱেচন ইন সায়েন্স হ'ব লাগিব ইয়াৰ লগতে এক্সপেৰিয়েন্স ফিল্ড ৰিকুৱেটৰ ওপৰত এক্সপেৰিয়েন্সও বিচৰা হৈছে 6 নম্বৰ পোষ্টটো হৈছে লাইব্ৰেৰিয়ান যাৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন লাইব্ৰেৰিয়ান ইয়াৰ লগতে সায়েন্স অৰ হেভিং ডিপ্লোমা ইন লাইব্ৰেৰিয়ান সায়েন্সৰ ওপৰত যথেষ্টখিনি হেভি ডিপ্লোমা লাগিব তো এটা নোট দিছে ক্যান্ডিডেট চল হেপি তো ইয়াৰ লগতে এটা নোট দিছে যে আপোনালোকক টিচিংৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে আৰু যিসকলৰ শৰ্ট লিষ্টত নাম আহিব সেই সকলক ডেমো মানে ক্লাছৰ এটা ডেমো দিব লাগিব আৰু ইন্টাৰভিউ এটেন্ড কৰিব লাগিব তো শৰ্ট লিষ্টৰ যোন সকল ক্যান্ডিডেটৰ নাম আহিব সেই সকল ক্যান্ডিডেটে ক্লাছৰ ডেমো দিব লাগিব ইয়াৰ লগতে ইন্টাৰভিউ দিব লাগিব তো এটা আপোনালোকৰ যোন সকল ইন্টাৰেষ্টেড ক্যান্ডিডেট আছে ইয়াতে এটা ইমেইল আইডি দিয়া আছে তাতে আপোনালোকৰ ৰেজিউম সেন্ড কৰি দিব আৰু সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব লাষ্ট ডেটটো দিয়া হৈছে 16/5 লৈকে স্যালাৰি ইয়াত কিমান টকা দৰমহা দিব সেইটো ইয়াতে উল্লেখ কৰা নাই আৰু কিবা যদি জানিব বিচাৰে ইয়াতে 3টা নম্বৰ দিয়া হৈছে নম্বৰটোত 3টা যোগাযোগ কৰি ল'ব যোগাযোগ কৰি সকলোখিনি আপোনালোকক তেওঁলোকৰ ফালৰ পৰা জনাই দিয়া হ'ব ইয়াৰ পিছৰ 5 নম্বৰ পোষ্টটো হৈছে ই নিউজ এনি বাবে সংবাদদাতাৰ প্ৰয়োজন ই নিউজৰ ফালৰ পৰা সংবাদদাতাৰ পোষ্ট মুকলি কৰা হৈছে স্থানসমূহ এনে ধৰণৰ ডিব্ৰুগড় বৰপেটা তিনচুকীয়া গোলাঘাট গোগামুখ জুনাই শদিয়া বিশ্বনাথ উজনি মাজুলী টিয়ক আমগুৰি চৰাইদেউ লখিমপুৰ হিলচৰ তেজপুৰ বুকাঘাট নামচাই মৰাণ নামৰূপ গৌৰীসাগৰ বুগিনদী নাওবৈছা দুলিয়াজান নাহৰকটীয়া টিখাং তো এইসমূহ লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যোগাযোগৰ বাবে ফোন নম্বৰ দুটা দিয়া হৈছে তাতে আপোনালোকে যোগাযোগ কৰি ল'ব আৰু ইমেইল দিয়া হৈছে ইমেইলৰ যোগে আপোনালোকে পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব যোগাযোগৰ অন্তিম তাৰিখটো দিছে 15 মে লৈকে তো কোনোবা যদি সংবাদদাতা মানে কৰিব বিচাৰে সংবাদদাতা হ'ব বিচাৰে তেনেহলে পোষ্টটো এনে আপোনালোকে এপ্লাই কৰিব পাৰিব নম্বৰটো যোগাযোগ কৰি ল'ব অতি সোনকালে ইয়াৰ পিছৰ 6 নম্বৰ পোষ্টটো হৈছে আসাম ৰিফেল হাই স্কুল লখৰা পোষ্ট মুকলি কৰা হৈছে লখৰা ডিস্ট্ৰিক্ট শোণিতপুৰ আসাম পিন নম্বৰ 784102 তো লখৰাত যোনখন স্কুল আছে আসাম ৰিলিফ হাই স্কুল তাতে পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে প্ৰিন্সিপাল যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে মাষ্টাৰ ডিগ্ৰী উইথ বিএড হ'ব লাগিব ইউনিভাৰ্চিটি লাষ্ট 5 ইয়াৰ্স এক্সপেৰিয়েন্স বিচৰা হৈছে এডমিনিষ্ট্ৰেটিভ চেঞ্জৰ ওপৰত আৰু হাই স্কুল এলং 5 ইয়াৰ্স টিচিং এক্সপেৰিয়েন্স বিচৰা হৈছে হাই স্কুলত পঢ়া মানে আপোনালোকৰ 5 বছৰ টিচিং লাগিব ঠিক আছে 2 নম্বৰ পোষ্টটো হৈছে টিজিটি মেথছ এণ্ড কম্পিউটাৰ সায়েন্সৰ কাৰণে বিচৰা হৈছে কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেট প্ৰফেশনেল সাবজেক্ট আৰু বিএড লাগিব 3 নম্বৰ পোষ্টটো হৈছে পিআৰটি মিউজিক এণ্ড ডেন্স কোৱালিফিকেশ্যন বিচৰা হৈছে গ্ৰেজুৱেট উইথ ডিপ্লোমা মিউজিক ডেন্সৰ ওপৰত ডিপ্লোমা কৰা হ'ব লাগিব লগতে গ্ৰেজুৱেট হ'ব লাগিব 4 নম্বৰ পোষ্টটো হৈছে অফিচ এসিস্ট্যান্ট কম একাউন্টেন্ট কোৱালিফিকেশ্যন বিচৰা হৈছে এনি গ্ৰেজুৱেট প্ৰিফেৰেবল পাই যাব যোনসকলে বিকম কৰি থৈছে সেইসকলে প্ৰিফেৰেবল পাই যাব আৰু লগতে কম্পিউটাৰ এক্সপেৰিয়েন্স বিচৰা হৈছে একাউন্টেন্ট ক্লিকৰ ওপৰত তো এটা ইমেইল আইডি দি আছে এটা ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকে ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দুটা দিয়া হৈছে কিবা যদি সবিশেষ আপোনালোকে জানিব বিচাৰে তো নম্বৰ দুটাত যোগাযোগ কৰি ল'ব সকলোবোৰ তেওঁলোকৰ ফালৰ পৰা জনাই দিয়া হ'ব আৰু আপোনালোকে যেতিয়া ৰিজিউম সেন্ড কৰিব বায়োডাটা সেন্ড কৰিব তাৰ লগত আপোনালোকে আপোনালোকৰ যোনসমূহ কোৱালিফিকেশ্যনৰ সাৰ্টিফিকেট আৰু যদি কিবা বেলেগ পঢ়ি থৈছে তাৰ সাৰ্টিফিকেট আপোনালোকে সেন্ড কৰিব লাগিব টেষ্টিমনিয়েল ৰিসেন্ট ফটোগ্ৰাফ তো আপোনালোকে ফটোগ্ৰাফ সেন্ড কৰিব লাগিব ইয়া হেইকেটা বস্তু আপোনালোকে এটা সেন্ড কৰিব যোনটো ইমেইল আইডি দিয়া হৈছে লাষ্ট ডেটটো দিছে আপোনালোকৰ 20 মে লৈকে অতি সোনকালে এপ্লাই কৰি ল'ব স্যালাৰিটো নিগেটিভল কিমান টকা দৰমহা দিব হেতে উল্লেখ কৰা হোৱা নাই ইয়াৰ পিছৰ 7 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড মেনেজাৰ ফৰ লষ্ট এট বৰবাৰী গুৱাহাটী তো গুৱাহাটীৰ যোনটো লজ আছে তাতে আপোনালোকৰ ওয়ান্টেড মেনেজাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে নো এপ্লিকেশন ফিজ কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে মাসুল দিব নালাগে কন্টাক্ট নম্বৰ দিয়া আছে যোগাযোগ কৰি ল'ব লাষ্ট ডেট 10 মে লৈকে আছে এই তলতে এড্ৰেছটো দিয়া হৈছে
8 নম্বৰ পোষ্ট হৈছে ৰিকুৱেট কাষ্টমাৰ কেয়াৰ এক্সিকিউটিভ ফিমেল তো এই পোষ্টটো ফিমেল সকলে এপ্লাই কৰিব পাৰিব অফিস এট পাল্টন বজাৰ গুৱাহাটী তো গুৱাহাটীত যোন পল্টন বজাৰ যোনটো অফিস আছে তাতে আপোনালোকৰ কাষ্টমাৰ কেয়াৰ এক্সিকিউটিভত কাম কৰিব লাগে ফিমেলৰ কাৰণে নো এপ্লিকেশন ফিজ কোনো ধৰণৰ মাসুল দিব নালাগে হোৱাটছআপ নম্বৰ দিয়া হৈছে যোগাযোগ কৰি ল'ব কল কৰিব পাৰে আৰু হোৱাটছআপৰ যোগে আপোনালোকৰ ৰিজিউম সেন্ড কৰিব পাৰে লাষ্ট ডেট 10 মে লৈকে দিয়া হৈছে ইয়াৰ পিছত 9 নম্বৰ পোষ্ট হৈছে এপ্লিকেশন ইনভাইটেড for the following post all saints Dyson school Tezpur CBSE affiliated school to a Tezpur এখন CBSE affiliated school ফালৰ পৰা এই পোষ্ট মুকলি কৰা হৈছে দুটা বিভাগত পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্ট হৈছে আসামিজ যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে BA MA honor in Assamese তো আপোনালোকে অসমীয়াত মেজৰ থকা হ'ব লাগিব সেকেন্ড পোষ্ট হৈছে সোশ্যাল সায়েন্স BA/MA আৰু মেজৰ জিওগ্ৰাফিত থাকিব লাগিব তো এই সমূহ পোষ্ট দুটা পোষ্ট মুকলি কৰা হৈছে আৰু যাৰ এই কোৱালিফিকেশন সমূহ আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব ইয়াৰ লগতে যোন সকলৰ BA DLED আছে কোৱালিফিকেশন তেওঁলোকে কম্পালসৰি এই পোষ্টটো পাবই তো কন্টাক্ট নম্বৰ দিয়া হৈছে আৰু ইমেইল আইডি দিয়া হৈছে যোগাযোগ কৰি ল'ব ইমেইল আইডিত আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব লাষ্ট ডেট 22 মে লৈকে দিয়া আছে 10 নম্বৰ পোষ্ট হৈছে আৰ্জেন্টলি ৰিকুৱেট এক্সপেৰিয়েন্স ফুল টাইম chartered accountant and senior tele accountant male only তো ইয়াতে আপোনালোকৰ একাউন্টেন্ট আৰু সিনিয়ৰ টেলি একাউন্টেন্টৰ বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে ফুল টাইম কাম কৰিব লাগিব আৰু ইয়াতে পুৰুষ সকলেহে অকল এপ্লাই কৰিব পাৰিব ইয়াতে মহিলা এপ্লাই কৰিব নোৱাৰিব অনলি পুৰুষ তো এটা আপোনালোকৰ নলেজ বিচৰা হৈছে কম্পিউটাৰৰ GST ইনকাম ট্যাক্স এণ্ড আদাৰ লিগেল কমপ্লেইন্টস ফৰ ৰেপুটেড বিজনেছ হাউস এট সথেবাৰী গুৱাহাটী তো এটা আপোনালোকৰ যথেষ্টখিনি নলেজ বিচৰা হৈছে GST ওপৰত ইনকাম ট্যাক্স এণ্ড আদাৰ লিগেল কমপ্লেইন্টছৰ ওপৰত যথেষ্টখিনি কম্পিউটাৰৰ নলেজ বিচৰা হৈছে ইন্টাৰেষ্টেড কেনেসকলে এটা হোৱাটছআপ নম্বৰ দিয়া আছে যোগাযোগ কৰি ল'ব পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব 11 নম্বৰ পোষ্টটো হৈছে ডমিনোজৰ ফালৰ পৰা ডমিনোজ পিজ্জাৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে এটা জব ওপেনিং হৈছে জুবলিটেন্ট ফুড ওয়াৰ্কস লিমিটেড গুৱাহাটী সোনাপুৰ লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে পোষ্টটো হৈছে ফাইনেন্স এছ'চিয়েটড বিভাগত পোষ্ট মুকলি কৰা হৈছে টেক হোম আপোনালোকে দৰমহা পাব 18000 পৰা 20000 টকা দৰমহা পাব ওয়াৰ্ক আপোনালোকে কাম কৰিব লাগিব ইন্টাৰনেল অডিট বাৰ্গেটিং ইনভেন্টৰী ৰিকগনাইজেশ্যন লছ এটসেট্ৰা তো এই সমূহৰ ওপৰত আপোনালোকে কাম কৰিব লাগিব আপোনালোকৰ কামটো হৈছে এইখিনি এটা আপোনালোকৰ ইমেইল আইডি দিয়া হৈছে CV সেন্ড কৰি দিব আৰু লাষ্ট ডেট 10 মে লৈকে দিয়া হৈছে এটা বহুত ভাল পোষ্ট এই পোষ্টটো তো যি সকলে ইন্টাৰেষ্টেড এপ্লাই কৰিব কাৰণে এপ্লাই কৰি ল'ব পোষ্ট আপোনালোকে পাবই ইয়াতে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিয়াৰ প্ৰয়োজন নাই ফ্ৰী কে এপ্লাই কৰিব পাৰিব তো এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু অনুৰোধ তো আপোনালোকে যদি আমাৰ চেনেলৰ নতুন তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব আৰু কাষতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব 12 নম্বৰ পোষ্টটো হৈছে অল আমিন ইছলামিক মডেল স্কুল গৰিমাৰী ছয়গাঁও তো গৰিমাৰী ছয়গাঁও যোনখন মডেল স্কুল আছে তাতে পোষ্ট মুকলি কৰা হৈছে শিক্ষকৰ বিভাগত প্ৰথমৰ পোষ্টটো হৈছে সোশ্যাল সায়েন্স BA আৰু MA ইংলিশ বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে জেনাৰেল সায়েন্স BSc MSc বিচৰা হৈছে কন্টাক্ট নম্বৰ দুটা দিয়া হৈছে যোগাযোগ কৰি ল'ব পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব 13 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেট মেথছ টিচাৰ এনি একাডেমি ফোন নম্বৰ দিয়া হৈছে যোগাযোগ কৰি ল'ব আৰু যদি কিবা জানিব বিচাৰে তেওঁলোকক সকলোখিনি জনাই দিয়া হ'ব 14 নম্বৰ পোষ্টটো হৈছে ব্ৰকফিল্ড সিনিয়ৰ সেকেন্ডাৰী স্কুল গোৱালপাৰা ফালৰ পৰা পোষ্টটো মুকলি কৰিছে কেমিষ্ট্ৰি PGT টিচাৰ বিভাগত বিচৰা হৈছে স্যালাৰি 30000 টকা আপোনালোকে দৰমহা পাব আৰু বটেনি জুলজি কাৰণে স্যালাৰি আপোনালোকক দিব 26000 টকা তাতকে প্লাস আপোনালোকৰ পিছলৈ দৰমহাটো বাঢ়ি যাব ফোন নম্বৰ দিয়া হৈছে যোগাযোগ কৰি ল'ব ইয়াতে আপোনালোকৰ যোনটো স্কুলৰ প্ৰিন্সিপালৰ ইমেইল আইডি অফিচিয়েল ইমেইল আইডি সেই ইমেইল আইডি দিয়া আছে তাতে আপোনালোকৰ CV সেন্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব ইয়াতে আপোনালোকৰ যোনসমূহ বায়োডাটা আছে বায়োডাটা সেন্ড কৰি দিব সেন্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব 15 নম্বৰ পোষ্টটো হৈছে ডৰড অফ আপাৰ আসামৰ ফালৰ পৰা মুকলি কৰিছে ইয়াতে আপোনালোকৰ লুকিং ফৰ এৰিয়া সেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি হৈছে
লোকেশন আপাৰ আসাম স্যালাৰি 25000 পৰা 30000 টকা দৰমহা দিব আৰু এক্সপেৰিয়েন্স ইন ৰিটেল সেলস ইন্ডাস্ট্ৰি এক্সপেৰিয়েন্স থকা সকলে প্ৰিফেৰেবল পাই যাব বিল্ডিং মেটেৰিয়েল আপোনালোকৰ মানে স্যালাৰিটো 25000 পৰা 30000 টকা স্যালাৰি দিব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে ৰিটেল সেলস ইন্ডাস্ট্ৰি এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু বিল্ডিং মেটেৰিয়েলৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে তো জব ৰোল কেটা হৈছে আপোনালোকৰ ৰোল কেটা হৈছে 1 নম্বৰ সেলস 2 নম্বৰ ডিলাৰ মেনেজমেন্ট 3 নম্বৰ হৈছে ডেবিটৰ মেনেজমেন্ট আৰু 4 নম্বৰটো হৈছে টিম সাইজ এটা ইমেইল আইডি দিয়া আছে সিবি সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি লব লাষ্ট ডেট 10 মেলৈকে দিয়া আছে 16 নম্বৰ পোষ্ট হৈছে ৰিস্তা ডেভেলপমেন্ট ফাউন্ডেশন শিৱসাগৰ বাঞ্চৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰ্জেন্ট নিডেড ডেভেলপমেন্ট অফিচাৰ বিভাগত পোষ্ট মুকলি কৰিছে কোৱালিফিকেশন হায়াৰ সেকেন্ডাৰী পাছ আৰু বিএ পাছ বিচাৰিছে এজ লিমিট 28 ৰ পৰা 40 বছৰ বয়স হলে আপোনালোকে পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব জব লোকেশনটো হৈছে শিৱসাগৰ আৰু ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে আপোনালোকে যোগাযোগ কৰি লব লাষ্ট ডেট 10 মেলৈকে দিয়া আছে 17 নম্বৰ পোষ্টটো হৈছে সায়াম ষ্টিলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে আপোনালোকৰ ডিজাইনেশন MESO SSO ASM এসিস্ট্যান্ট সিনিয়ৰ মেনেজাৰ তো এই মেনেজাৰ বিভাগত বহুকেটা পোষ্ট মুকলি কৰা হৈছে যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে গ্ৰেজুৱেট স্যালাৰি এজ পাৰ ইন্ডাস্ট্ৰি ষ্টেণ্ডাৰ্ড লোকেশন সমূহ হৈছে ডিমা হাছাও কাৰ্বি আলং শিলং এণ্ড টুৰা তো এই সমূহ লোকেশনৰ পোষ্ট মুকলি কৰিছে কোনোবা যদি এই ডিস্ট্ৰিক্টৰ পৰা বিলং কৰিছে তেনে পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে বায়োডাটা সেন্ড কৰি দিব তলত দিয়া ইমেইল আইডিটোত লাষ্ট ডেটটো দিয়া হৈছে 12 মেলৈকে অতি সোনকালে এপ্লাই কৰি লব বহুত এটা ভাল পোষ্ট মুকলি কৰা হৈছে ইয়াতে তো যোন সকল ইন্টাৰেষ্টেড অতি সোনকালে এপ্লাই কৰি লব 18 নম্বৰ পোষ্টটো হৈছে কোম্পানী এটা কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে কোম্পানীটো হৈছে ৰাইজেল ইন্ডাষ্ট্ৰিয়ালৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্ট কোৱালিটি এক্সিকিউটিভ আৰু সেমিস্টাৰ কাৰণে দুটা পোষ্ট মুকলি কৰা হৈছে লোকেশন আমিনগাঁও নৰ্থ গুৱাহাটী স্যালাৰি নেগেটিবল এডুকেশনাল কোৱালিফিকেশন বিচৰা হৈছে বিএসসি আৰু এমএসসি এক্সপেৰিয়েন্স 2 পৰা 5 বছৰৰ এক্সপেৰিয়েন্স বিচাৰিছে এটা ৰেসপন্সিবিলিটি গুটেখিনি দিয়া আছে আপোনালোকে ধুনীয়াকৈ চাই ল'ব চাই যদি আপোনালোকৰ লগত মিলিছে তেনেহলে পোষ্টৰ কাৰণে এপ্লাই কৰি দিব ইয়াৰ লগতে বেনিফিটো আছে বহুত বেনিফিট সমূহ হৈছে বেচেলাৰ ৰিকমেন্ডেশন তো আপোনালোকৰ যোন সকল বেচেলাৰ আছে তেওঁলোকে ৰিকমেন্ডেশন পাই যাব প্ৰভিডেন্ট ফান্ড আপোনালোকে পাই যাব যোনটো পিএফ বুলি কয় আৰু গাৰটিয়া পাব মেডিকেল ইন্সুৰেন্স পাব পেইড লিভ তো এইসমূহ আপোনালোকৰ বেনিফিট কমে আপোনালোকৰ 5টা বেনিফিট আছে যদি পোষ্টৰ কাৰণে এপ্লাই কৰে এই বেনিফিট সমূহ আপোনালোকে পাই যাব এটা আপোনালোকৰ এটা ইমেইল আইডি দিছে কোনবা যদি চাকৰিটো এপ্লাই কৰিব বিচাৰে ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি লব লাষ্ট ডেট 11 মেলৈকে দিয়া হৈছে 19 নম্বৰ পোষ্টটো এটা বহুত ভাল পোষ্ট 19 নম্বৰ এটা বহুত ভাল পোষ্ট মুকলি কৰিছে যোনটো এয়াৰটেল কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো হৈছে কাস্টমাৰ ৰিলেশনশিপ অফিচাৰ সেক্টৰ টেলিকম তো এই বিভাগত আপোনালোকে পোষ্ট কাম কৰিব লাগিব কাস্টমাৰ ৰিলেশনশিপ অফিচাৰ বিভাগত কাম কৰিব লাগিব সেক্টৰটো হৈছে টেলিকম লোকেশনটো হৈছে গুৱাহাটী কোৱালিফিকেশন বিচৰা হৈছে বেচেলাৰ ডিগ্ৰী আৰু আপোনালোকৰ দৰমহাটো দিব 16000 টকা মান্থলি প্লাস আপোনালোকে ইনসেন্টিভ পাই যাব ক্যান্ডিডেট গুড কমিউনিকেশন স্কিল আৰু পজিটিভ এটিটিউড বিচৰা হৈছে ইয়াতে আপোনালোকক মানে এজন ভাল শিক্ষা থকা ক্যান্ডিডেট বিচৰা হৈছে ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে তলতে ইমেইল আইডি দিয়া আছে অফিচিয়েল যোনটো এয়াৰটেলৰ ইমেইল আইডি ইমেইল দি দিয়া হৈছে তাতে আপোনালোকৰ সিবি সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি লব লাষ্ট ডেটটো 10 মেলৈকে আছে অতি সোনকালে এপ্লাই কৰি লব তো এটা বহুত ভাল পোষ্ট লাষ্টৰ পোষ্টটো এয়াৰটেল কোম্পানী ফালৰ পৰা তো বহুতে পোষ্ট বিচাৰি থাকে তো আজি আপোনালোকৰ কাৰণে এইসমূহ ফ্ৰী প্ৰাইভেট জবৰ ভেকেন্সি লৈ আহিলো আৰু কোনোবা যদি এপ্লাই কৰিব বিচাৰে অতি সোনকালে এপ্লাই কৰি দিয়ক কাৰণ লাষ্ট ডেট সমূহ বেছি দিন দিয়া নাই অতি কম সময়ত পোষ্টসমূহ শেষ হৈ যাব লাষ্ট ডেট গুচি যাব ইন্টাৰেষ্টেড কোনোবা যদি আছে পোষ্ট ভাল পাইছে অতি সোনকালে এপ্লাই কৰি দিয়ক এটকা মাসুল দিব নালাগে চাকৰি আপোনালোকে পাবই তো আজি ভিডিওটো ইমানে আছিল ভিডিওটো যদি চাই ভাল পায় ভিডিওটো এটাকৈ লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবৰ কাৰণে একেবাৰে নাপাহৰিব কাৰণ মই আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন জবৰ আপডেট বিলাক আনি থাকো ফ্ৰী প্ৰাইভেট জবৰ আপডেট আনি থাকো আৰু সেই জবৰ আগতীয়াকৈ যদি অফিচিয়েল নোটিফিকেশনবোৰ পাই থাকিব বিচাৰে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে কাষতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ